কোনোবাই কোনোবাই কমেণ্টত মানে মোক কৈ আছে আপোনাৰ হাজবেণ্ড ক'ত, হাজবেণ্ডক দেখাব তেনেকৈ লিখিছে কমেণ্টত। সেইবাবে আজি দেখাই দিছোঁ, এয়া চাওক কুকুৰা বান্ধিবৰ কাৰণে সজা বনাই আছে দেই। মই এতিয়া মহুৰা কেইটামান বাতিবলৈ লৈছোঁ। মহুৰাকেইটা বাতি থ'লে যেতিয়া সময় পাওঁ তেতিয়াই তাঁতখন ব'বলৈ সুবিধা হয়, সেইবাবে বোলো এতিয়া মহুৰাকেইটা বাতি থৈ দিওঁ। হেল্ল' সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভিডিঅ' আৰম্ভ কৰিম কৰিম বুলি ভাবি থাকোঁতে সময়টো পাৰ হৈ যায়গৈ, ইটো সিটো ইটো সিটো কৈ থাকোঁতে সময়টো কেতিয়ানো পাৰ হৈ যায় গমেই নাপাওঁ। সেয়া এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এইফালে চাহ বাকিছোঁ, আলহী আহিছে। আলহী মানে লগৰে হয় দুজনী আহিছে। বাইদেউ ঘৰত চাহ খাইছো দেই, বহুত দিনৰ মূৰত আহিছোঁ। এতিয়া চানাই চাহ দিছে, তাকো বাৰাণ্ডাত বহি বাৰাণ্ডাত ভিতৰলে মাতিলেও নেযাওঁ আকৌ। দিলা চাহত চেনি, কি চেনি নোখোৱা নি? অ বেলেগ কিবা কি দিওঁ আকৌ? নাই বেমাৰ হ'ব যে, চুগাৰ হ'ব যে। মই চেনি নহ'লে চাহটোৰ পৰা খাই মোৰ ভাল নালাগে। আলহীক বাৰাণ্ডাত চাহ দিছোঁ দেই, ভিতৰলৈ মাতিলে নেযায়। এতিয়া কৰিম কি, এতিয়া বাৰাণ্ডাতে চাহ দি দিছোঁ। কিমাননো ৰাইজক ভগা খটোকে দেখুৱাবি আৰু, আমনি লাগিছে দেখুৱাই। এহেঁতৰ লগতে চাহকণ ধুনীয়াকৈ খাই লৈছোঁ দেই। দুপৰীয়া চাহকণ খাই ভাল লাগে, খালি লগ চগ নাই যে ঘৰত কেতিয়াবা খাবলৈ মন নাযায়। বহুত দেৰি হয়গৈ চাহকাপ খাওঁ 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 বুলি ভাবি থাকোঁতে যায়গৈ সময়টো। তহঁতৰ দুইজনী বেমাৰীয়ে আৰু পাই, ৰ মই তলাটো মাৰি থৈ যাব লাগিব নহয়। এইকেইজনীৰ লগত দেখিছে মোৰ কাম ক্ষতি কৰিছে, এতিয়া আহি পিনে সিহঁতি ইনে নাহে আকৌ, ইনে নাহে কামতহে আহে। অঁ ঠাণ্ডাহে লাগিছে যেনিবা, চাহ আকৌ ষ্টলখন লৈ আহিছে বা ইমান গৰমত কেলেবা কাম ক্ষতি কৰিবলৈ এনেকুৱা আলহী নহাই ভাল আৰু, হয় নাই? কাম ক্ষতি কৰিবলৈ এনেকুৱা আলহী নহাই ভাল আৰু দেই। চাওকচোন মোৰ এতিয়া এতিয়া তাঁতখন বব পাৰিলোঁহেঁতেন, তাহাঁতি আহি এতিয়া মোক এফালে লৈ আহিছে দেখিছে। এদিন নবহলে একো নহয়। আলহী চালহী পঠিয়াই ল'লোঁ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু পেজত চাহ গ'লে পেজটো ফ'ল' কৰি দিব প্লিজ।